সুদীৰ্ঘ বছৰৰ অপেক্ষা সোমবাৰে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে ফ্লেগ অফ কৰাৰ লগে লগে বৰঝাৰৰ পৰা ঢাকা অভিমুখে উৰা মাৰিলে স্পাইচজেটৰ প্ৰথমখন বিমানে এতিয়াৰে পৰা মাত্ৰ ৩৩৫৫ টকাত গুৱাহাটীৰ পৰা ঢাকা পাবগৈ বিমান যাত্ৰী লক্ষ্য অসম বাংলাদেশ দুই দেশৰ বাণিজ্যিক আৰু যোগাযোগ ব্যৱস্থাৰ উন্নীতকৰণ কেন্দ্ৰীয় চৰকাৰৰ উড়ান আঁচনিৰ অংশ স্বৰূপে গুৱাহাটী ঢাকা অভিমুখে প্ৰথমখন বিমানে অসমৰ পৰা বাংলাদেশৰ ৰাজধানী চহৰলৈ কঢ়িয়াই নিলে বিমান যাত্ৰী প্ৰথম বিমানৰ যাত্ৰীৰ মাজত আছে অসমৰ সজনকৈ মন্ত্ৰী বিধায়ক সহ আন বিশিষ্ট ব্যক্তিৰ 12 জনীয়া এটি দল আজি যেখন ফ্লাইট যাব এই ফ্লাইটটো আমাৰ স্বাস্থ্য মন্ত্ৰী পীয়ুষ হাজৰিকাৰ নেতৃত্বত এটা এমএলএ ডেলিগেশন বাংলাদেশলৈ যাব ঢাকালৈ যাব সাংবাদিক বন্ধুসকলক মই ধন্যবাদ জনাইছো আপোনালোকে এনে ধৰণৰ কাৰ্যসূচী বহু দিনৰ পৰা উৎসাহিত কৰি আহিছে গতিকে আমি সকলোৱে মিলি এই কাম সম্ভৱ কৰিছো উৎফলিত মুখ্যমন্ত্ৰী সোণোৱাল গুৱাহাটী ঢাকা বিমান সেৱাৰ পিছতেই অচিৰেই সিঙ্গাপুৰ মালয়েছিয়াকে ধৰি আছিয়ান দেশলৈ বৰঝাৰ বিমান বন্দৰৰ পৰাই পুনপটিয়াকৈ চলিব আন কেবাখনো আকাশীযান আজি গুৱাহাটী ঢাকা গুৱাহাটী সিঙ্গাপুৰ আৰু আগন্তুক দিনত গুৱাহাটী মালয়েছিয়া গুৱাহাটী বেংকক এনে ধৰণে বহু সুবুৰীয়া ৰাষ্ট্ৰৰ সৈতে আমাৰ উড়ান ইন্টাৰনেশ্যনেল যোগেদি এয়াৰ কানেক্টিভিটি সম্ভৱ হ'ব আগতে কাৰ্গো ফ্লাইট নাছিল আমি এনে ধৰণে গুৱাহাটীৰ গুৰুত্ব কেৱল ভাৰতবৰ্ষৰ বুকুতে নহয় দক্ষিণ পূব এছিয়াত বৃদ্ধি কৰাৰ নিমিত্তে আমি নানা ধৰণৰ প্ৰয়াস কৰিছো বাংলাদেশৰ উপ-উচ্চায়ুক্তও এই বিমান সেৱাক লৈ আশাবাদী I would like to convey the heartiest thanks to the government of Assam and government of India for launching this flight. I would like to say that this is a turning point in the history of connectivity between Assam and Bangladesh. The patients from Bangladesh can easily travel to Assam and the relationship definitely will be deeper. Students can visit for... Gotokani loi ami eta friends of Bangladeshor amantronot ami goi asu aru ami ahakali goi tate olok sorkar ase Manush Singh ase pokka thangbadik Torun Chakraborty ase সোমবাৰৰ অনুষ্ঠানত উপস্থিত আছিল মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰী সিদ্ধাৰ্থ ভট্টাচাৰ্য ভৱেশ কলিতা বিধায়ক ৰমেন্দ্ৰ নাৰায়ণ কলিতা ভাৰতীয় বিমান পৰিবহণ সংস্থাৰ শীৰ্ষ বিষয়াসকল ভিডিও জাৰ্নেলিস্ট प्रणव दासर सहयोगत भास्कर ज्योति शर्मा प्राग न्यूज